নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ইণ্ডিয়া পোষ্ট পেমেণ্ট বেংকত খালী হোৱা 54টা পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কেনেকৈ আবেদন কৰিবা, লগতে যোগ্যতা কি লাগিব আৰু লাষ্ট ডেট কেতিয়া, সেই সম্পৰ্কে সম্পূৰ্ণ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ পৰা। ইম্পৰ্টেণ্ট ডেটটো চোৱা, অপেনিং ডেট ফৰ অনলাইন ৰেজিষ্ট্ৰেশ্যন অফ এপ্লিকেশ্যন 4/5/2024 4 মে'ৰ পৰা অনলাইন আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ল 25 মে' 2024। এলিজিবিলিটি ক্ৰাইটেৰিয়াখিনিও জানি লোৱা। পোষ্ট বা ডেজিগনেশ্যন এক্সিকিউটিভ এছ'চিয়েট কনচালটেণ্ট, ইয়াত এজ হ'ব লাগিব 22 পৰা 30 years। পোষ্ট কোৱালিফিকেশ্যন ৱৰ্ক এক্সপিৰিয়েঞ্চ 1 year। নাম্বাৰ অফ ভেকেঞ্চিজ 28। আনৰিজাৰ্ভৰ বাবে 13, EWSৰ বাবে 2, OBC বাবে 7, SC বাবে 4, ST বাবে 2। নেক্সট আহিলে এক্সিকিউটিভ কনচালটেণ্ট 22 পৰা 40 yearsৰ ভিতৰত হ'ব লাগিব, 4 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। নাম্বাৰ অফ ভেকেঞ্চিজ হ'ল 21 আৰু আনৰিজাৰ্ভৰ বাবে 10, EWSৰ বাবে 2, OBC বাবে 5, SC বাবে 3 আৰু ST বাবে 1। হ'ল এক্সিকিউটিভ ছিনিয়ৰ কনচালটেণ্ট 22 পৰা 45 yearsৰ ভিতৰত আৰু 6 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। নাম্বাৰ অফ ভেকেঞ্চিজ 5, আনৰিজাৰ্ভৰ বাবে 4 আৰু OBC বাবে 1। টোটেল ভেকেঞ্চিজ হ'ল 54, তাৰে আনৰিজাৰ্ভৰ আছে 27, EWSৰ 4, OBC 13 আৰু SC 7, ST 3। প্লেচ অফ পোষ্টিংটো তোমালোকে চাই লোৱা। এক্সিকিউটিভ কনচালটেণ্ট, এক্সিকিউটিভ এছ'চিয়েট কনচালটেণ্ট পে'মেণ্ট এপ্লিকেশ্যন ছাপোৰ্ট, এইটো নিউ দিল্লীত হ'ব পোষ্টিং। এক্সিকিউটিভ কনচালটেণ্ট পে'মেণ্ট এপ্লিকেশ্যন ছাপোৰ্ট, এইটো নিউ দিল্লীত। এক্সিকিউটিভ ছিনিয়ৰ কনচালটেণ্টৰ এইটো পদো নিউ দিল্লীত। নেক্সট এক্সিকিউটিভ এছ'চিয়েট কনচালটেণ্ট IT ছাপোৰ্ট, ইয়াৰ এইটো পদ দিল্লী, মুম্বাই, চেন্নাইত হ'ব নিযুক্তি। এক্সিকিউটিভ কনচালটেণ্ট IT ছাপোৰ্ট, এইবোৰ পদো দিল্লী, মুম্বাইত নিযুক্তি হ'ব। এক্সিকিউটিভ ছিনিয়ৰ কনচালটেণ্ট ক'ৰ ইঞ্চুৰেঞ্চ চলিউশ্যন, এইটো হ'ল চেন্নাই। এক্সিকিউটিভ ছিনিয়ৰ কনচালটেণ্ট, এইবোৰ নিউ দিল্লীত। নেক্সট এক্সিকিউটিভ ছিনিয়ৰ কনচালটেণ্ট DC মেনেজাৰ, মুম্বাই, দিল্লী আৰু এক্সিকিউটিভ ছিনিয়ৰ কনচালটেণ্ট নিউ দিল্লী। প্ৰায়বিলাক পদৰ এপইণ্টমেণ্ট নিউ দিল্লীত হ'ব যদিও এই পদসমূহৰ বাবে কিন্তু সকলোৱে আবেদন কৰিব পাৰিব। মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি চোৱা। এক্সিকিউটিভ এছ'চিয়েট কনচালটেণ্ট পে'মেণ্ট এপ্লিকেশ্যন ছাপোৰ্টৰ বাবে মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন হ'ল BE BTech কম্পিউটাৰ ছায়েন্স ইনফৰমেশ্যন টেকন'লজি ইলেক্ট্ৰনিক্স অৰ মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন, মানে MCA হ'লেও আবেদন কৰিব পাৰিব, বা BCA BSc ইন কম্পিউটাৰ ছায়েন্স ইনফৰমেশ্যন টেকন'লজি হ'লেও অনলাইন কৰিব পাৰিব। নেক্সট এক্সিকিউটিভ কনচালটেণ্ট পে'মেণ্ট এপ্লিকেশ্যন ছাপোৰ্ট, এইবিলাক পদৰ বাবে কোৱালিফিকেশ্যন হ'ল BE BTech ইন কম্পিউটাৰ ছায়েন্স ইনফৰমেশ্যন টেকন'লজি ইলেক্ট্ৰনিক্স, মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন MCA 3 years, BCA BSc কম্পিউটাৰ ছায়েন্স ইনফৰমেশ্যন টেকন'লজি। নেক্সট আহিলে এক্সিকিউটিভ ছিনিয়ৰ কনচালটেণ্ট পে'মেণ্ট এপ্লিকেশ্যন ছাপোৰ্ট, এই পদবিলাকৰ বাবে মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন BE BTech ইন কম্পিউটাৰ ছায়েন্স ইনফৰমেশ্যন টেকন'লজি, মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন বা BCA বা BSc ইন কম্পিউটাৰ ছায়েন্স। তেনেকৈ এক্সিকিউটিভ এছ'চিয়েট কনচালটেণ্ট IT, এইখিনি পদৰ বাবে BE BTech ইন কম্পিউটাৰ ছায়েন্স ইনফৰমেশ্যন টেকন'লজি ইলেক্ট্ৰনিক্স বা মাষ্টাৰ্ছ অফ কম্পিউটাৰ এপ্লিকেশ্যন MCA বা BCA BSc, মানে প্ৰায়খিনি পদৰ বাবে কোৱালিফিকেশ্যন কিন্তু প্ৰায় একেই হয়। গতিকে যিবিলাকৰ আচলতে BE আছে বা BTech আছে, কম্পিউটাৰ ছায়েন্সৰ এপ্লিকেশ্যন আছে, বিশেষকৈ MCA, সেই সকলোৱে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। এক্সিকিউটিভ ছিনিয়ৰ কনচালটেণ্টৰো ইয়াত একেই হয়, ইয়াত কিন্তু কিছুমান এক্সট্ৰা কোৱালিফিকেশ্যনৰ কথা উল্লেখ আছে। তোমালোকে যদি অনলাইন কৰাৰ কথা ভাবিছা তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ এই গোটেইখিনি চাই ল'ব পাৰিবা। পদসমূহ যিহেতু কণ্ট্ৰেক্সুৱেল, প্ৰথম অৱস্থাত 3টা বছৰৰ বাবে নিযুক্তি প্ৰদান কৰা হ'ব আৰু তাৰ পাছত 2 বছৰৰ বাবে বৃদ্ধি কৰাও হ'ব পাৰে। ছিলেকশ্যন প্ৰচেছ ইণ্টাৰভিউ বেচিছ হ'ব, গ্ৰুপ ডিছকাশ্যন থাকিব। নেক্সট দৰমহা তোমালোকে চোৱা। এক্সিকিউটিভ এছ'চিয়েট কনচালটেণ্টৰ 10 লাখ হ'ব পাৰ এনাম, মানে প্ৰতি বছৰত 10 লাখ টকা, আৰু এক্সিকিউটিভ কনচালটেণ্টৰ 15 লাখ টকা হ'ব প্ৰতি বছৰত, আৰু এক্সিকিউটিভ ছিনিয়ৰ কনচালটেণ্টৰ 25 লাখ টকা হ'ব প্ৰতি বছৰত। এপ্লিকেশ্যন ফিজটো চাই লোৱা। SC ST PWDৰ বাবে 150 rupees অনলি, আৰু ফৰ আদাৰ্ছৰ বাবে 750।
যদি তোমালোকে সম্পূৰ্ণ তথ্যখিনি জানিব খোজা তেতিয়াহ'লে careers@ipbonline.in ত গৈ সম্পূৰ্ণ তথ্যখিনি চাব পাৰিবা। অৱশ্যে ডেছক্ৰিপশ্যন বক্সতো মই লিংকছখিনি দি দিম। আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছা কমেণ্ট কৰি জনাবা। আজিলৈ ইমানেই, ধন্যবাদ।